যদি তুমি বহুত ডাঙৰ সফলতা বিচাৰা তেনেহলে বিফল হবলৈ প্ৰস্তুত থাকা কাৰণ প্ৰতিবাৰে বিফল হোৱাৰ পাছত তুমি তোমাৰ ভুলবিলাক শুদ্ধ কৰিব পাৰিবা আৰু ভুলবিলাক শুদ্ধ কৰি গৈ থাকিলে তুমি এদিন ডাঙৰ সফলতা পাবা জীৱন যুদ্ধত কেৱল শক্তিশালী ব্যক্তিহে জয়লাভ নকৰে কেতিয়াবা কেতিয়াবা এইজনেও জয়লাভ কৰে যিজনে ভাবে মই জয় হ'ব পাৰিম জীৱনৰ ৰিস্ক ল'বলৈ শিকা যদি তুমি জয়ী হোৱা তুমি বিচৰা সকলো পাবা যদি তুমি ব্যৰ্থ হোৱা তথাপিও বহুত শিকিব পাৰিবা মানুহে কয় পইচা থাকিলেহে কিবা এটা কৰিম আৰু পইচাই কয় মই কিবা এটা কৰিলেহে মই তোমাৰ ওচৰলৈ আহিম বন্ধুসকল মোৰ এই ভিডিঅ'টো চাই যদি ভাল পালে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব